ছাত্ৰ ছাত্ৰীসকলে এ ডি আৰ ইৰ পৰীক্ষাসমূহ কেতিয়াও অনুষ্ঠিত হ'ব সেই বিষয়েও মোক প্ৰশ্ন কৰে আজি আমি সেই বিষয়েও এখন বৈঠক কৰিছিলোঁ এডিআ আক্ৰুইটমেণ্ট একজামিনেচন যাক আমি চমুকৈ এ ডি আৰ কওঁ এ ডি আৰ গ্ৰেড থ্ৰী পোষ্টসমূহৰ পৰীক্ষা পোন্ধৰ বাইশ আৰু ঊনত্ৰিছ ছেপ্টেম্বৰত অনুষ্ঠিত হ'ব মই আকৌ এবাৰ কৈছোঁ যে গ্ৰেড থ্ৰীৰ পষ্টসমূহৰ বাবে ইণ্টাৰভিউ পোন্ধৰ বাইছ আৰু ঊনত্ৰিছ ছেপ্তেম্বৰত অনুষ্ঠিত হ'ব এই পৰীক্ষা এইবাৰ লোকসেৱা আয়োগে পতা পৰীক্ষাত আৰ্হিত হ'ব প্ৰথমতে প্ৰিলিমিনাৰী পৰীক্ষা হ'ব তাৰপিছত মেইনছ হ'ব আৰু মেইনছৰ পিছত আমি ভাই ভা প্ৰক্ৰিয়াৰ মাজেৰে আমি সমগ্ৰ ইণ্টাৰভিউ প্ৰক্ৰিয়াটো সমাপ্ত কৰিম প্ৰিলিমছ এক্সাম তৃতীয় শ্ৰেণীৰ পথসমূহৰ বাবে পোন্ধৰ বাইশ আৰু ঊনত্ৰিছ ছেপ্তেম্বৰত অনুষ্ঠিত হ'ব আজি আমি জুলাই মাহত আছো মই আশা কৰিম যে আমাৰ শিক্ষাৰ্থীসকলে চাকৰি প্ৰাৰ্থীসকলে যাতে পঢ়া শুনা আৰম্ভ কৰে ঠিক সেইধৰণে চতুৰ্থ শ্ৰেণীৰ বাবেও আমি একেটাই ব্যৱস্থা হাতত ল'ম প্ৰথমতে প্ৰিলিমছ তাৰপিছত মেইনছ আৰু তাৰপিছত ভাইভাভচী গ্ৰেড ফ'ৰ বা চতুৰ্থ শ্ৰেণীৰ পদৰো প্ৰলিমছ বিশ আৰু সাতাইছ অক্টোবৰত অনুষ্ঠিত হ'ব আমাৰ গ্ৰেড থ্ৰীত প্ৰায় সাত হাজাৰ পাঁচশ পষ্ট আছে আৰু গ্ৰেড ফ'ৰত প্ৰায় চাৰি হাজাৰ পাঁচশ বা আৰু অলপ এশ দুশ বেছি ইমানখিনি আমাৰ পষ্ট খালী হৈ আছে এটা স্বচ্ছ নিযুক্তি প্ৰক্ৰিয়াৰ মাজেৰে আমি এই পদখিনি পূৰণ কৰিম এলিমেণ্টেৰী এডুকেশ্যন প্ৰাথমিক শিক্ষা বিভাগৰ শিক্ষকসকলৰ নিযুক্তিৰ প্ৰক্ৰিয়াও খুব সোনকালে আৰম্ভ হ'ব অৱশ্যে ছেকেণ্ডেৰী এডুকেশ্যনত আমাৰ অকণমান সময় লাগিব কাৰণ প্ৰথমবাৰৰ বাবে অসমত আমি গ্ৰেজুৱেট টিচাৰ মেথছ বুলি এটা নতুন পথ সৃষ্টি কৰিব খুজিছোঁ আমাৰ স্কুলবিলাকত হাইস্কুলবিলাকত ইমান দিনে গ্ৰেজুৱেট টিচাৰ ছাইন্স আছিলে মেথছৰ বাবে সুকীয়া শিক্ষক নাছিলে যোৱা কালি শিক্ষা বিভাগৰ লগত মই বহুত দেৰি বহিছিলোঁ আৰু আমি এটা সিদ্ধান্ত লৈছোঁ যে আমাৰ হাইস্কুলবিলাকত গ্ৰেজুৱেট টিচাৰ মেথছ বুলি এটা সুকীয়া পদ পদ হ'ব লাগে যাতে গণিতৰ ওপৰত আমি একোজন শিক্ষক নিযুক্তি দিব পাৰোঁ গণিতৰ শিক্ষক নোহোৱা বাবে আমাৰ স্কুলসমূহত শিক্ষা ব্যৱস্থাই ব্যৱস্থাত বহুত জটি পৰে শিক্ষা বিভাগে কেইবা হাজাৰো বিশেষকৈ প্ৰথম অৱস্থাত প্ৰায় দুহেজাৰ গণিত শিক্ষকৰ পথ সৃষ্টি কৰিব লাগিব সেয়েহে মাধ্যমিক শিক্ষকৰ নিযুক্তি প্ৰক্ৰিয়াটো এমাহ বা দুমাহ পিছত আৰম্ভ কৰিম সেয়ে হলেও মোৰ লক্ষ্য যে এই গোটেই পষ্টখিনি গ্ৰেড থ্ৰীত সাত হাজাৰ ছশ গ্ৰেড ফ'ৰত পাঁচ হাজাৰ পুলিচত ছয় হাজাৰ চাৰিশ চৌত্ৰিশ এলিমেণ্টেৰী এডুকেশ্যনত পাঁচ হাজাৰ পাঁচশ পঞ্চাছগৰাকী শিক্ষক ছেকেণ্ডেৰী এডুকেশ্যনতো প্ৰায় আঠ হাজাৰ শিক্ষক এই গোটেই অৰ্থাৎ প্ৰায় পঁয়ত্ৰিছ হাজাৰ নিযুক্তি আমি মাৰ্চ মাহ বা এপ্ৰিল বিশেষকৈ বহাগ বিহুৰ আগতে আমি শেষ কৰিব খুজিছোঁ ছাত্ৰ ছাত্ৰীসকল যুৱক যুৱতীসকল নিকা নিযুক্তি মোৰ দায়বদ্ধতা আছিল বহু সময়ত বহুতে কয় যে মেৰিটত নিযুক্তি পাইছোঁ চৰকাৰক কিয় খাতিৰ কৰিব লাগে পংকীলতাৰ দিনত ৰাজনৈতিক মই যাওঁ তাতেই আমাৰ আৰক্ষীত আবেদন কৰা ল'ৰা ছোৱালীসকলে মোক সুধি থাকে যে দাদা মামা পুলিচৰ ফিজিকেল ইণ্টাৰভিউ কেতিয়াৰ পৰা আৰম্ভ হ'ব আমি অসম পুলিচত ছয় হাজাৰ চাৰিশ চৌত্ৰিছটা পোষ্টৰ বাবে আবেদনৰ প্ৰক্ৰিয়া আৰম্ভ কৰিছিলোঁ আৰু আজি আমি সিদ্ধান্ত ললোঁ যে অহা তিনি অক্টোবৰৰ পৰা পুলিচৰ ফিজিকেল টেষ্টসমূহ আৰম্ভ হ'ব গতিকে মই সকলোকে অনুৰোধ কৰিম যে বানপানীৰ যেতিয়াই পানী শুকাব আমাৰ খেলপথাৰসমূহ মুকলি হ'ব আমি দৌৰা প্ৰেক্টিচ আৰম্ভ কৰিব লাগে কাৰণ তিনি অক্টোবৰৰ পৰা অসম আৰক্ষীৰ ফিজিকেল টেষ্ট আৰম্ভ হ'ব মোৰ লক্ষ্য হৈছে যে ফিজিকেল টেষ্ট ৰিটেন আৰু ভাইবা তিনিওটা প্ৰক্ৰিয়া সম্পূৰ্ণ কৰি এই বিত্তীয় বৰ্ষতে আমি যাতে এই ছয় হাজাৰ চাৰিশ ছত্ৰিশটা পদ ভৰ্তি কৰিব পাৰোঁ এটা সুন্দৰ নিযুক্তি প্ৰক্ৰিয়াৰ মাজেৰে ল'ৰা ছোৱালীক নিযুক্তি দিব পাৰোঁ আৰু তাৰ লগে লগে দুই হাজাৰ পঁচিছ চনৰ বাবে আকৌ এবাৰ নিযুক্তি প্ৰক্ৰিয়া আমি যাতে আৰম্ভ কৰিব পাৰোঁ বিভিন্ন স্থানত গ'লে মই যাওঁ তাতেই আমাৰ আৰক্ষীত আবেদন কৰা ল'ৰা ছোৱালীসকলে মোক সুধি থাকে যে দাদা মামা পুলিচৰ ফিজিকেল ইণ্টাৰভিউ কেতিয়াৰ পৰা আৰম্ভ হ'ব আমি অসম পুলিচত ছয় হাজাৰ চাৰিশ চৌত্ৰিছটা পষ্টৰ বাবে আবেদনৰ প্ৰক্ৰিয়া আৰম্ভ কৰিছিলোঁ আৰু আজি আমি সিদ্ধান্ত ললোঁ যে অহা তিনি অক্টোবৰৰ পৰা পুলিচৰ ফিজিকেল টেষ্টসমূহ আৰম্ভ হ'ব গতিকে মই সকলোকে অনুৰোধ কৰিম যে বানপানীৰ যেতিয়াই পানী শুকাব আমাৰ খেলপথাৰসমূহ মুকলি হ'ব আমি দৌৰা প্ৰেক্টিচ আৰম্ভ কৰিব লাগে কাৰণ তিনি অক্টোবৰৰ পৰা অসম আৰক্ষীৰ ফিজিকেল টেষ্ট আৰম্ভ হ'ব মোৰ লক্ষ্য হৈছে যে ফিজিকেল টেষ্ট ৰিটেন আৰু ভাইবা তিনিওটা প্ৰক্ৰিয়া সম্পূৰ্ণ কৰি এই বিত্তীয় বৰ্ষতে আমি যাতে এই ছয় হাজাৰ চাৰিশ ছত্ৰিশটা পদ ভৰ্তি কৰিব পাৰোঁ এটা সুন্দৰ নিযুক্তি প্ৰক্ৰিয়াৰ মাজেৰে ল'ৰা ছোৱালীক নিযুক্তি দিব পাৰোঁ আৰু তাৰ লগে লগে দুই হাজাৰ পঁচিছ চনৰ বাবে আকৌ এবাৰ নিযুক্তি প্ৰক্ৰিয়া আমি যাতে আৰম্ভ কৰিব পাৰোঁ বিভিন্ন স্থানত গ'লে ছাত্র ছাত্ৰীসকলে এ ডি আৰিৰ পৰীক্ষাসমূহ কেতিয়াও অনুষ্ঠিত হ'ব সেই বিষয়েও মোক প্ৰশ্ন কৰে আজি আমি সেই বিষয়েও এখন বৈঠক কৰিছিলো এ ডি আৰ আছাম ডিৰেক্ট ৰিক্ৰুটমেণ্ট এক্সামিনেশ্যন যাক আমি চমুকৈ এ ডি আৰ ই বুলি কওঁ এ ডি আৰিৰ গ্ৰেড থ্ৰী পোষ্টসমূহৰ পৰীক্ষা পোন্ধৰ বাইশ আৰু ঊনত্ৰিছ ছেপ্টেম্বৰত অনুষ্ঠিত হ'ব